বন্ধুসকল লাষ্ট ভিডিঅ'ত আমি কথা পাতিছিলোঁ তিনিটা পইণ্টৰ কথা যে প্ৰিয় মানুহজনৰ সৈতে কেনেদৰে কথা বতৰা পতা আৰম্ভ কৰিব পাৰোঁ আশা কৰোঁ সেই ভিডিঅ'টো নিশ্চয় চাই চোৱা যদিহে চোৱা নাই তেতিয়াহ'লে প্ৰথমত গৈ পেলাই সেইটো ভিডিঅ' চাই আহা তলত কমেণ্ট বক্সত সকলোতকৈ ওপৰত থকা লিংকটো সেই ভিডিঅ'ৰ হ'ব সেইটো চাই আহি এই ভিডিঅ'টো চাবাহি ঠিক আছে তো এতিয়া সময় আহি গ'ল যে তাইৰ ওচৰত গৈ পেলাই তাইৰ সৈতে কথা বতৰা পাতি তাইক কেনেদৰে ইমপ্ৰেছ কৰিব পাৰি তেওঁৰ মন কেনেদৰে জয় কৰিব পাৰি সেই সকলোবোৰ লৈ পেলাই আলোচনা কৰিম ঠিক আছে ত' বলা ভিডিঅ'লৈ আগবাঢ়োঁ আৰু ধুনীয়াকৈ বুজাবলৈ চেষ্টা কৰোঁ সকলো তাতকে প্ৰথম পইণ্টটো হৈছে যে যি তোমাৰ ৰিয়েল নেচাৰ হয় সেইটোৱে নিজৰ মাজত অব্যাহত ৰখা সেইটো হ'বলৈ কেতিয়াও চেষ্টা নকৰিবা যি তুমি প্ৰকৃত অৰ্থত নহয় বহুতবাৰ আমাৰ সৈতে এনেকুৱা হয় যে কাৰোবাক মন জয় কৰিব আছে কাৰোবাক ইমপ্ৰেছ কৰিব আছে সেই বুলি নিজক সেইটো কৰাবলৈ বাধ্য কৰাও সেইটো হ'বলৈ বাধ্য কৰাও যি নিজকে পচন্দ নালাগে যি নিজৰ মনে কৰিব নিবিচাৰে সেইটো কৰিবলৈ আমি চেষ্টা কৰোঁ ত' সকলো সময়তে যি তুমি প্ৰকৃত অৰ্থত হোৱা ন সেইটোৱে লৈ পেলাই চলা চাবা সকলো মানুহকে তুমি পচন্দ হৈয়ে যাবা ঠিক আছে প্ৰত্যেকজন মানুহে নিজা নিজা এটা এটা কেৰেক্টাৰ থাকে আৰু সেই কেৰেক কেৰেক্টাৰ নিজকে বহুত ধুনীয়া কৰি শ্বুট কৰে এতিয়া যদি তোমাৰ কেৰেক্টাৰৰ ৰ'লটো মই কৰিবলৈ যাওঁ তেতিয়াহ'লে ইমান ধুনীয়া লাগিবনে ইমান ধুনীয়া নালাগে তো সেইটো হৈয়ে থাকা যদি কাৰোবাক ইমপ্ৰেছ কৰিব আছে তেতিয়াহ'লে সেইজন মানুহক তেতিয়াই তুমি পচন্দ লাগিবা যেতিয়া তোমাৰ আচল কেৰেক্টাৰ তোমাৰ নিজৰ মাজত থাকিব ঠিক আছে সেইটো হেৰুৱাবলৈ কেতিয়াও চেষ্টা নকৰিবা সেইটো হৈয়ে থাকা যি তুমি প্ৰকৃত অৰ্থত হোৱা বহুতবাৰ আমাৰ সৈতে এনেকুৱা হয় জাষ্ট বিকজ তেওঁক ইমপ্ৰেছ কৰিব আছে সেইবুলি সেইটো কাম কৰিবলৈ বাধ্য হওঁ যি নিজকে পচন্দ নালাগে যি নিজে কৰিব নিবিচাৰোঁ যদি নিজকে পচন্দ নালাগে নিজকে যদি কৰিব মই মন নাযায় তেতিয়াহ'লে কেনেদৰে তুমি আশা কৰিছা তেওঁক ভাল লাগিব তো সেইটো কৰিবলৈ চেষ্টা কৰা যি তেওঁকো ভাল লাগে তোমাকো ভাল লাগে যোৰ যোৰ বস্তু ইয়াত ফ'ৰ্চ নকৰিবা নিজক সেইটো হ'বলৈ যি তুমি পক নোহোৱা আৰু দ্বিতীয় নম্বৰ পইণ্টটো হৈছে তাইৰ সৈতে সেইবোৰ বিষয় লৈ পেলাই আলোচনা কৰা সেইবোৰ টপিকৰ ওপৰত কথা পতা যিবোৰ তাইৰ পচন্দিতা হয় ঠিক আছে যিবোৰ ওপৰত তেওঁ ইণ্টাৰেষ্ট লৈ আছে যিবোৰ তেওঁ কথা পাতিব বিচাৰে সেইবোৰৰ ওপৰত তুমি কথা পাতাচা বা তাই কিমান ভাল বুলি তোমাক ভাবিব আৰু বহুতবাৰ আমি এইটো ভুলেই কৰি থাকোঁ যে আমাক যি পচন্দ লাগে আমি যি টপিকৰ ওপৰত কথা বতৰা পাতিব বিচাৰোঁ সেয়া লৈহে কথা পাতিব বতৰা পাতোঁ এইটো কেতিয়াও নাভাবোঁ যে তাইক ইমপ্ৰেছ কৰিব আছে তো তাইৰ পচন্দিতা হিচাপে কথা বতৰা পাতিব লাগিব সেইটো বস্তু ন কেতিয়াও আমি নাচাওঁৱেই ঠিক আছে ত' ব্ৰাদাৰ এনেদৰে কাম নচলিব তাইক তুমি ইমপ্ৰেছ কৰিব আহিছা তো তাইৰ বিষয়ে লৈ পেলাই আলোচনাও কৰিব লাগিব ঠিক আছে তাইক যি ভাল লাগে সেইবোৰ টপিকৰ ওপৰত তুমি কথা বতৰা পাতিব লাগিব চাবা তাই অতি সহজে তোমাৰ সৈতে ইমপ্ৰেছ হৈ যাব এতিয়া আচলতে কথাটো হৈছে যে কেনেদৰে বুজিব পাৰোঁ যে তাইক ভাল লগা টপিকবোৰ কি কোনবোৰ টপিকৰ ওপৰত তাইক কথা বতৰা পাতিব বিচাৰে তো একেবাৰে সহজ হয় তাইৰ সৈতে তুমি সকলো ধৰণৰ কথা বতৰাবোৰ পাতি থাকা এইটো বস্তু তুমি লক্ষ্য ৰাখা কিবা যে তাইক কোনবোৰ টপিকৰ ওপৰত বেছিকৈ মানে ইণ্টাৰেষ্ট লৈ আছে বেছিকৈ গুৰুত্ব দি আছে বেছিকৈ হাঁহি ধেমালি কৰি আছে গম পাই যাবা যে সেইটো তোমাৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ টপিক হয় নেক্সট টাইম তুমি তাইৰ সৈতে কথা বতৰা পাতিলে সেইবোৰ বিষয় লৈ পেলাই আলোচনা কৰিবা সেইবোৰ টপিকৰ ওপৰত কথা পাতিবা চাওক মজা কেনেদৰে তাই লয় বহুতে কৈ থাকে যে ছোৱালী মোৰ প্ৰতি ইণ্টাৰেষ্ট লোৱা নাই মোৰ সৈতে কথা বতৰাও পতা নাই এতিয়া মই এনেকুৱা কি কৰোঁ ত' মোৰ ভাই মই তোমাক ক'ব বিচাৰোঁ যে ছোৱালীক লাগে মজা ছোৱালীক লাগে মচলা ঠিক আছে যদি তুমি সেইবোৰ দিব নোৱাৰা তেতিয়াহ'লে ছোৱালী তোমাৰ ওচৰত কেতিয়াও নাথাকে কেতিয়াও তোমাৰ ওচৰত নাহে যদি তুমি দিব পাৰা তেতিয়াহ'লে ডেফিটলি তোমাৰ ওচৰতে থাকিব বেলেগ কাকো নিবিচাৰে ঠিক আছে এতিয়ালৈকে মই যিমানখিনি কথা বতৰা কৈছোঁ সেই সকলোবোৰ ধুনীয়াকৈ যেতিয়াই কৰিব পাৰিবা যেতিয়া থাকিব কনফিডেঞ্চ মোৰ ভাই সাহস লৈ আনা ঠিক আছে ভয় কৰিলে অলপ কাম নকৰে যদি মেকুৰী মেম' কৰে তেতিয়াহ'লে কাম নহ'ব ঠিক আছে লাইক তুমি তেওঁৰ সৈতে কথা বতৰা পাতোতে মিছাৰক ক'লেও যেনে ইমান স্মাৰ্টলি কোৱা ইমান কনফিডেঞ্চলি কোৱা যেনে তাইক এনেকৈ লাগে তুমি সঁচা কথা কৈ আছা মই ক'ব বিচাৰো না যে মিছাৰ কোৱা ঠিক আছে ময়ো প্ৰেফাৰ নকৰোঁ ঠিক আছে তো মিছাৰক'বা উদাহৰণ দিছোঁ তো ইমানখিনি কনফিডেঞ্চ থাকিব লাগিব যে যি তুমি কৈ আছা সকলোবোৰ সঁচা হয় ঠিক আছে তো ইমানখিনি কনফিডেঞ্চ তোমাৰ ভিতৰত আনিব লাগিব ইমানখিনি কনফিডেঞ্চ তোমাৰ ভিতৰত তেতিয়াই আহিব যেতিয়া তুমি মনৰ পৰা এষাঘৰা উলিয়াই দিব পাৰিবা যে তাই যদি মোক এৰি থৈ গুচি যায় তেতিয়াহ'লেও চলিব কোনো ধৰণৰ সমস্যা নহয় তাৰপাছত চাবা কনফিডেঞ্চ কি ক'ম তোমাক ফালি আহিব ঠিক আছে ফালি পেলাই বা কথা পাতি পেলাই ইমানখিনি কনফিডেঞ্চ তোমাৰ ভিতৰত আহি যাব আৰু তৃতীয় নম্বৰ পইণ্টটো হৈছে তাইৰ কাৰণে মেণ্টেলি বা ইম'চনেলি কানেকশ্যন বনোৱা যিবোৰ তোমাৰ ওচৰৰ মানুহ আছে যাকে তুমি পচন্দ কৰা যাক তুমি ইমান বেছি কৰি গুৰুত্ব দিয়া যাৰ সৈতে তুমি সকলো ধৰণৰ কথা বতৰাবোৰ শ্বেয়াৰ কৰা তেখেতসকলৰ সৈতে কেনেদৰে তোমাৰ ফ্ৰেণ্ডশ্বিপ হৈছে জানা কিহৰ কাৰণে ইমান বেছি ভাল লাগে এইকাৰণে তেখেতসকলৰ সৈতে তুমি মেণ্টেলি বা ইম'চনেলি কানেক্ট হৈ আছে ঠিক আছে তো সকলো ধৰণৰ তুমি কথা বতৰাবোৰ শ্বেয়াৰ কৰিব পাৰা তেখেতসকলক ন প্ৰায়ৰিটি লিষ্টত ছেকেণ্ডত ৰাখি থৈছা ঠিক আছে ইমানখিনি আপোন হয় তেখেতসকল কিহৰ কাৰণে তেহৰ সৈতে তুমি সকলো ধৰণৰ কথা বতৰা পাতিব পাৰা সুখ দুখৰ সকলোবোৰ শ্বেয়াৰ কৰিব পাৰা ঠিক আছে কোনো ধৰণৰ তুমি চিন্তা নকৰাকৈ সকলোবোৰ শ্বেয়াৰ কৰিব পাৰা ইমানখিনি ক্ল'জ হৈ আছে ত' সেইটোৱে মই ক'ব বিচাৰোঁ বিচাৰিছোঁ ঠিক আছে দুটাই কাম একেই কৰে ঠিক আছে ইম'চনেলি মেণ্টেলি দুটাই কাম একেই কৰে বাছ অলপমান যি হিচাপ কিতাপ সেইটো অলপমান বেলেগ হয় ইম'চনেলি কানেক্ট হ'বলৈ হ'লে তেওঁৰ সৈতে সেইবোৰ বিষয় লৈ পেলাই আলোচনা কৰিব লাগিব সেইবোৰ তুমি খুচৰি উলিয়াব লাগিব যিবোৰ তেওঁ সকলো সৈতে শ্বেয়াৰ কৰিব নিবিচাৰে মানুহৰ জীৱনত বহুত বেয়া সময় থাকে সেই সময়ত বহুত অকলশৰীয়া হৈ পৰে মানুহে ঠিক আছে তো সেইবোৰ সকলো সৈতে শ্বেয়াৰ কৰা নাযায় কিছুমান আপোন মানুহৰ সৈতেহে শ্বেয়াৰ কৰা যায় তো সেইকাৰণে তুমি প্ৰথমত তোমাৰ কিছুমান কাহিনী শুনাব লাগিব দুখৰ ঠিক আছে যে তোমাৰ সৈতে এনেকুৱা এনেকুৱা হৈছিলে তুমি তাৰ পৰা মুভ কৰিব পাৰিছা ঠিক আছে ত' তেনেকৈ তুমি প্ৰথমত তোমাৰ কথাবোৰ অলপমান শ্বেয়াৰ কৰিব লাগিব তাৰপিছত তাই যেতিয়া তোমাক বিশ্বাস কৰি ল'ব তোমাৰ কথা বতৰাবোৰ শুনি তেওঁক প্ৰেৰণা পাব তাৰপাছত তাই নিজে সকলোবোৰ শ্বেয়াৰ কৰি থাকিব ঠিক আছে তো এনেদৰে তুমি কানেকশ্যন বনাব পাৰিবা এবাৰ যেতিয়া কোনো ছোৱালী তুমি এটো ছাইড অ'পেন কৰি লোৱা ন সেইজনী ছোৱালী তোমাৰ হৈয়ে যায় কিহৰ কাৰণে তেওঁৰ সৈতে কথা বতৰা পাতিবলৈ বা তেওঁক বুজি পাবলৈ কোনোবা এজন আছে সেইজন তুমি ঠিক আছে ত' সেইকাৰণে তোমাৰ সৈতে কথা বতৰা নাপাতিলে তাই সকলো সময়তে মিছ কৰিব যে কিহৰ কাৰণে আজি কল ৰিচিভ কৰা নাই তো সেইটো বস্তু আহিব তাইৰ মনত ঠিক আছে আৰু মেণ্টেলি তুমি তেওঁৰ সৈতে এনেদৰে কানেক্ট হ'ব পাৰিবা সেইকাৰণেও তুমি হিমৰাছ হ'ব লাগিব ঠিক আছে তুমি অলপমান ফানি হ'ব লাগিব অলপমান তুমি হাঁহি ধেমালি কৰিব লাগিব ঠিক আছে তাই তোমাৰ সৈতে কথা বতৰা পাতোঁতে যিমানে দুখী হৈ নাহক কিয় যিমানে দুখ লৈ তোমাৰ সৈতে কথা বতৰা নাপাৰক কিয় যেতিয়া কথা পাতি শেষ হ'ব ন সেই সময়ত যেনে তেওঁৰ মুখত এটা মিচিকা হাঁহি থাকে সেই হাঁহি লৈ পেলাই যেনে তেওঁ তোমাক মিছ কৰিবও পাৰে ঠিক আছে ত' সেই হাঁহিৰ কাৰণ তুমিয়ে হ'বা তোমাক লৈ পেলাই চিন্তা কৰিব যে যিমানে দুখী নাথাকক কিয় ইয়াৰ সৈতে কথা বতৰা পাতিলে ন মাইণ্ড ফ্ৰেছ হৈ যায় তো দুটা বস্তুৱে ন তাইৰ ও অতি সহজে তোমাক লৈ আনিব ঠিক আছে তো সকলো সময়তে চেষ্টা কৰিবা এনেদৰে তুমি কাৰোবাৰ সৈতে কানেকশ্যন বনাবলৈ চা কিমান সহজে তেওঁক তুমি ইমপ্ৰেছ কৰিব পাৰা ইয়াতকৈ যদি আৰু সহজভাৱে ইমপ্ৰেছ কৰিব বিচৰা সেইকাৰণে তুমি ভিডিঅ'টোত এটা লাইক কৰিব লাগিব ইমান ঠাণ্ডাত মই পৰিশ্ৰম কৰি তোমালোকৰ কাৰণে ভিডিঅ' বনাই আছোঁ আৰু ভিডিঅ' চাই পেলাই তোমালোকে ফিডবেক নিদিয়া মানে এনেদৰে গুচি যোৱা বেয়া লাগে তো যিয়ে নহওক ধেমালি কৰিছোঁ ত' আজিৰ ভিডিঅ' চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ আকৌ বাৰু লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে তেওঁলোকে ভাল থকা সহজ থকা আৰু সুস্থ থকা